Good afternoon, students. How are you all? Today I will start again Assamese grammar class. Today's topic are eta shabd prokash kara bipoyit shabd aru samarthak shabd. Tomaloke grammar booker page number 114 uliai lua. Tomaloke tat bakhongoti buli dekhisa. Bakhongotire an eta naam hoise eta shabd prokash kara. Bakhongoti hoise kono eta bakya ba bakyar ekota khondo সংক্ষেপে কৰি একোটা শব্দতে প্ৰকাশ কৰিব পৰা যায় ইয়াকে বাকসংহতি বা কথা সংক্ষেপীকৰণ বা আমি এটা শব্দত প্ৰকাশ কৰা বুলি কওঁ যেনে মই কেইটামান উদাহৰণ কৈ দিছোঁ খাবলৈ অনা কল পুলি কি বুলি কয় পচলা পি খোৱা বস্তু পেয় চেলেকি খোৱা বস্তু লেজ্জ যি মাটিৰ উৎপাদিকা শক্তি নাই অনুৰ্বৰ আনৰ দুখ দেখা স্বভাৱ অসূয়া গৰু বন্ধা ঠাই গোহালি ম বন্ধা ঠাই সুতি মাটিৰে যি নিৰ্মিত মৃন্ময় বুজি পাইছানে বাৰু এতিয়া তোমালোকে গ্ৰামাৰ কপিত পেজ নাম্বাৰ 114ৰ পৰা 116ত যিখিনি আছে তাৰ পৰা প্ৰতিটো পেজৰ পৰা 25টা লিখিবা আৰু 117ত থকা গোটেইখিনি লিখিবা আৰু এইখিনি হোমৱৰ্ক কৰি আজি ক্লিয়াৰিফিকেশ্যন টাইমত তোমালোকে মোৰ হোৱাটছএপ নাম্বাৰ থ্ৰুদি ছাবমিট কৰিবা আৰু যদিও মই তোমালোকক তাৰ পৰা 25টা কৈ লিখিব দিছোঁ বোৰ্ড এক্সামৰ কাৰণে গোটেইখিনি ইম্পৰ্টেণ্ট সেয়েহে মই তোমালোকক ক্লাছত যিদৰে কওঁ এটা ষ্টাৰ মাৰ্ক দি পেলাই পেজ নাম্বাৰটো লিখিব দিওঁ ঠিক সেইদৰে এইখিনি লিখা হোৱাৰ পিছত এটা ষ্টাৰ মাৰ্ক দি পেলাই ইয়াৰে পেজ নম্বৰকেইটা লিখি থৈ দিয়া এতিয়া তোমালোকে বিপৰীত শব্দ উলিয়াই লোৱা পেজ নাম্বাৰ 76 মই কেইটামান বিপৰীত শব্দ কৈ দিছোঁ বিপৰীত শব্দকেইটা হ'ল আকাশ পাতাল ইষ্ট অনিষ্ট ইহলোক পৰলোক উক্ত অনুক্ত উত্তম অধম চল অচল চৰম নৰম উপস্থিতি অনুপস্থিতি উদাৰ সংকীৰ্ণ উদয় অস্ত কৃষ স্থূল খাদ্য অখাদ্য দিন ৰাতি দাতা কৃপণ দ বাম তো এনেধৰণে তোমালোকে দেখিবলৈ পাইছা গতিকে ইয়াৰ পৰাও তোমালোকে বিপৰীত শব্দৰ পৰা তোমালোকে গ্ৰামাৰ কপিত নেক্সট হেডিং দি পেলাই গ্ৰামাৰ কপিত বিপৰীত শব্দ এটলিষ্ট 50টা বা 60টা লিখিবা ইয়াৰ পৰা লিখাৰ পিছতে ঠিক সেইদৰে ষ্টাৰ মাৰ্ক দি পেলাই পেজ নাম্বাৰটো লিখি থৈ দিবা তোমালোকৰ মনত ৰাখিবৰ কাৰণে তোমালোকে মন কৰিবা যে বোৰ্ডৰ এক্সামৰ কাৰণে গোটেইবোৰে ইম্পৰ্টেণ্ট সেয়েহে যে নাভাবিবা যে মেমে যিখিনি লিখিব দিছে সেইখিনিয়েই সেই ষ্টাৰ মাৰ্ক দি পেলাই ইয়াৰে পেজ নম্বৰকেইটা লিখি থৈ দিয়া যাতে তোমালোকৰ পৰীক্ষাৰ সময়ত খেলি মেলি নহয় এতিয়া আমি আহোঁ প্ৰতিশব্দলৈ প্ৰতিশব্দ ইয়াতে দেখিছা তোমালোকে পেজ নম্বৰ 79ৰ তলত আছে নাম্বাৰ 2 বুলি কৈ প্ৰতিশব্দ আছে বা প্ৰতিশব্দক আমি সমাৰ্থক শব্দ বুলি কওঁ ঠিক সেইদৰে প্ৰতিশব্দৰ অগ্নি অগ্নিৰ বহুতো নাম আছে যেনে ইয়াতে দিয়া হৈছে অনল জুই বহ্নি পাবক সূতাসন ঐশ্বৰ্যক বিভূতি বিভৱ ধন সম্পত্তি বৈভৱ সম্পদ ইত্যাদি জিভা জিহ্বা ৰসনা দিন দিবা দিৱস পৃথিৱী ধৰা ধৰিত্ৰী বসুন্ধৰা বহুমতি বহুধা বা ইত্যাদি গতিকে তোমালোকে গ্ৰামাৰ কপিত এতিয়া আকৌ নেক্সট পেজত তোমালোকে প্ৰতিশব্দ লিখি পেলাই এইখিনি গোটেইখিনি লিখিবা ইম্পৰ্টেণ্ট এক্সামৰ কাৰণে আজিৰ কাৰণে তোমালোকে অকল এটা শব্দত প্ৰকাশ কৰাখিনি ছাবমিট কৰিলেই হ'ব হোমৱৰ্ক আৰু নেক্সট ক্লাছত তোমালোকে বিপৰীত শব্দ আৰু প্ৰতিশব্দখিনি মোক হোমৱৰ্ক ছাবমিট কৰিবা Thank you.